এখানে বাকি থাকে এখানে বাকি আলোচনা কিন্তু যথেষ্ট ভালো আলোচনা হয়েছে। এই যে আমার কমিটিটো যে ভাব বর্তমানে বিভক্ত হল, ইয়ার উপর দুর্ঘটনাটা একটা চর্চা হয় কি কারণে বিভক্ত এই বস্তুটি বলতে না জানে, তা আমার খুব দিগদারি দিয়ে আছে। জায়গা জায়গায় আমি খুব একটা প্রস্তরমুখী হয়েছি কি কারণে হল, মই ভাবো আজি সমাজবাণী চিহ্ন উক্ত ব্যক্তি যদি ইয়াত আছে অকমান এই বস্তু ক্লিয়ার করে দিলে ভাল আছে, যদি আজি নহয় অন্য দিব লিখে বহুত মানুষ বুঝি পো নাই কি কারণত এই হব এই বিভাগ এক বলে এক হব লাগে এক হব লাগে আমার নির্বাচন করবলে কইছিল কোনে করেছিল কোনে বন্ধুবর্গ মোট বিশ্বনাথ জেলাত এখন সৰু সুৰা আছে এক যথেষ্ট মৰম কৰিছিল কি এনেকে কামুৰি দিছে এইবিলাক শব্দ প্ৰয়োগ কৰি এইবিলাক দেখে ঘৃণা লাগে লিখিলো লেখোতে লেখোতে এইবিলাক লেখা দেখি কিছুমান মানুহে মোক প্ৰশ্ন কৰে হুজুৰ সক্ৰিয় কৰ্মীটো সিহঁতে সিহঁততো সক্ৰিয় মানে মানুহৰ বিৰুদ্ধে অপপ্ৰচাৰ কৰিলে সিহঁত সক্ৰিয় আৰু যি কামত তৃপ্ত থাকে সি সক্ৰিয় নহয় এইটো আমাৰ এটা ভুল ধাৰণা। তেওঁ মই অনুৰোধ ৰাখিছো যে আপোনালোকে এইখিনি কথা কলো অন্যফালে কথাই কথাবিলাক কৰিবলৈ নপাওঁ জানো নপাওঁ আপোনালোকৰ সকলোৰে ভৱিষ্যতে এটা কাম কৰিলে ভাল হব বুলি মই অনুৰোধ ৰাখিছো সকলোকে এদিন গোটেই ৰাতি তুমি প্ৰতিনিধিমূলক এটা আলোচনা হব কৰক অন্য অন্য সংগঠনে যেনেকে কৰে গোটেই ৰাতিটো প্ৰতিনিধিমূলক আলোচনা কৰে পিছৰ দিনা মুকলি আলোচনা কৰে আমি এতিয়া প্ৰতিনিধি আলোচনা নোহোৱাকৈ তাতে মুকলি আলোচনা প্ৰতিনিধি কোনো এটাই ছাকচেছ নহয় কোনো এটাই কৰা নহয় কোনো এটা কিছু দিনা গৈ গ'ল সেইকাৰণে ভৱিষ্যতে কৰিলে আমি কষ্ট কৰি হলেও এদিন গোটেই ৰাতিটো প্ৰতিনিধি আলোচনা হওক পিছদিনা মুকলি আলোচনা হওক তেতিয়া সমস্যাবিলাক আমাৰ জ্যেষ্ঠসকলে অভিজ্ঞসকলে অনুৰোধ জাৰি কৰা নাই মই আহ্বান।